আজি মই আৰম্ভ কৰিব ওলাইছোঁ এটা ইম্পৰ্টেণ্ট টপিক, সেইটো হ'ল ৰিজাল্ট এনালাইচিছ। শিক্ষকসকলে সাধাৰণতে পৰীক্ষাৰ পিছত ষ্টুডেণ্টৰ ৰিজাল্ট এনালাইচিছ কৰাৰ প্ৰয়োজন হয়। সেই লাগে ইউনিট টেষ্টে হওক বা হাফ ইয়েৰলি এক্সামেই হওক নাইবা এনুৱেল এক্সামেই হওক, এক্সামৰ পিছত শিক্ষকসকলৰ প্ৰয়োজন হৈ যায় ষ্টুডেণ্টৰ ৰিজাল্ট এনালাইচিছ কৰাটো, নাইবা পৰীক্ষাৰ পিছত ৰিজাল্ট ডিক্লেৰেশ্যনৰ কাৰণে কিছু কম্পিউটাৰত কিছু কাম কৰাৰ প্ৰয়োজন হয়। যিসকলে কম্পিউটাৰ নাজানে তেওঁলোকে মেনুৱেলি কৰোঁতে এইটো বহুতো হাৰাশাস্তি খাবলগীয়া হয়। গতিকে আজি কম্পিউটাৰত কেনেদৰে এক্সেলত ৰিজাল্ট এনালাইচিছ কৰিব পাৰি সেই বিষয়ে মই ক'বলৈ আহিছোঁ। আহক আমি স্ক্ৰীণলৈ আহোঁ, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে মই এক্সেল উলিয়াই লৈছোঁ। ষ্টুডেণ্টৰ ডাটা এনালাইচিছ কৰিবৰ কাৰণে প্ৰথমতে আমি তেওঁলোকৰ ডাটাখিনি, তেওঁলোকৰ পৰীক্ষাৰ যিবিলাক মাৰ্কছবিলাক আমি এণ্ট্ৰি কৰিব লাগিব। এণ্ট্ৰি কৰিবলৈ যাওঁতে প্ৰত্যেকজন ষ্টুডেণ্টৰ ৰোল নাম্বাৰ, নেম, মাৰ্কছ, অল ছাবজেক্টছ মাৰ্কছ, এইবিলাক আমি লিখি ল'ব লাগিব। প্ৰথমতে আমি ৰোল নাম্বাৰ লিখোঁ, ৰোল নাম্বাৰ কলম, দেন নেম কলম, আফটাৰ ডেট মাৰ্কছ অবটেইনড, অবটেইনড কোনটো ছাবজেক্টত কিমান নম্বৰ পালে, ছটা ছাবজেক্টত আমি তলত ছটা ছাবজেক্টৰ নাম লিখিম, ইংলিছ, তাৰপিছত ছাপোজ এছামিজ, হিন্দী, ছ'চিয়েল চায়েন্স, চৰি মেথছ, দেন চায়েন্স, এছ চি আই চায়েন্স, ছ'চিয়েল চায়েন্স, ছটা ছাবজেক্টৰ দি হৈ গ'ল। তাৰপিছত আমি লিখোঁ টোটেল মাৰ্কছ, টোটেল মাৰ্কছ, টোটেল মাৰ্কছৰ পিছত পাৰ্চেণ্টেজ, তাৰপিছত লিখিম ৰিজাল্ট, ৰিজাল্ট, ৰিজাল্টত অকল পাছ আৰু নাইবা পাছ নাইবা ফেইল লিখিব, পাছ অব্লিক ফেইল, এইটো অলপ বহল কৰি দিওঁ। এতিয়া অকণমান ফৰ্মেটিং কৰিব লাগিব। মাৰ্কছ অবটেইনৰ এই প্লেচটোত আমি কি কৰিম, মাৰ্জ কৰিম এইকেইটা কলম, এই চেলকেইটা, গোটেইকেইটা চেল চি ডি ই এফ জি এইচ, এই চেলকেইটা আমি মাৰ্জ কৰি দিম। মাৰ্জ কেনেকৈ কৰি, এইটো বুটনত ক্লিক কৰি দিয়ে মাৰ্জ এণ্ড চেণ্টাৰ হৈ যায়। তাৰপিছত এই দুটা আকৌ ওপৰত এনেকৈ তল ওপৰত দুটা আমি মাৰ্জ কৰি দিওঁ, এইখিনি এনেকৈ মাৰ্জ কৰি দিওঁ, এইটো তেনেকৈ মাৰ্জ কৰি দিওঁ, চৰি এইটো আমি মাৰ্জ কৰি দিওঁ, পাৰ্চেণ্টেজ কলমটো মাৰ্জ কৰি দিওঁ, পাৰ্চেণ্ট এইটো ৰিজাল্টটো মাৰ্জ কৰি দিওঁ। তাৰপিছত আমি কি কৰোঁ, চেণ্টাৰলৈকে লৈ আনো। এতিয়া আমি প্ৰথমতে বৰ্ডাৰ দি লওঁ, বৰ্ডাৰ দিলোঁ, এতিয়া আমি দেখা পাইছোঁ যে গোটেইখিনি বস্তু এই চেলটোত তলত তলৰ লাইনটোত আছে, মাজৰ লাইনটোত নিবৰ কাৰণে আমি এইটো বুটনত মিডল এলাইনটোত ক্লিক কৰি দিব লাগিব। গতিকে গোটেইখিনি এতিয়া এলাইনমেণ্ট হৈ গ'ল, পাৰ্চেণ্টেজ, ৰিজাল্ট। এতিয়া তাৰপিছত আমি ছিৰিয়েল নাম্বাৰবিলাক দি যাওঁ, ওৱান টু থ্ৰীকৈ। এতিয়া এই ওৱান আৰু ওৱান টু দুইটা ছিলেক্ট কৰি বাকীবিলাক আমি নাম্বাৰ একেবাৰতে ড্ৰ কৰি দিওঁ, এনেকৈ কপি পেষ্ট। এইটো এটা হ'ল কপি পেষ্টৰ নিয়ম, দুটা এনেকৈ ছিলেকশ্যন কৰি এই যে মাউচত যিটো প্লাছ চাইন আছে, মাউচ পইণ্টাৰটো এটা প্লাছ চাইন আছে, প্লাছ চাইনটো চেঞ্জ হ'ব কেতিয়া, এই চেলটোৰ একেবাৰে কৰ্ণাৰ যদি লৈ যাওঁ তেতিয়াহ'লে মাউচ পইণ্টাৰটো চেঞ্জ হৈ যায়। চেঞ্জ হোৱাৰ পিছত মই ক্লিক কৰি তললৈ টানি দিম, টানি দিলে কি হ'ব, অট'মেটিকেলি লিখা যাব ছিৰিয়েল নাম্বাৰবিলাক, 40লৈকে লিখিলোঁ। এতিয়া আমাৰ চেল আৰম্ভ হ'ল এ থ্ৰীৰ পৰা 43লৈকে 40-40জন ষ্টুডেণ্টৰ ডাটা ভৰাই দিলোঁ। এতিয়া মই 40জন ষ্টুডেণ্টৰ নলওঁ, 20জন ষ্টুডেণ্টৰ লওঁ, 20জন। এতিয়া আমাৰ 20জন উলিয়াব পাৰিলে আমি 40 নালাগে, তাতকৈ বেছি সংখ্যক কেণ্ডিডেটৰ এনালাইচিছ, ডাটা এনালাইচিছ কৰিব পাৰিম। নেম কলমটো অলপমান ইয়াত ডাঙৰ কৰি দিছোঁ, ইয়াতে যিকোনো আমি নাম লিখিম, ইয়াতে আমি শিকিবৰ কাৰণে যিকোনো নাম লিখিম।
কি নাম থাকে সেই নামটো ইয়াতে লিখিব লাগিব ইংলিছত মার্কস অবটেইন কিমান কোনটো সাবজেক্টত কিমান পালে মার্কস সেইটো দিব লাগিব মার্কসখিনি এন্ট্রি কৰিব লাগিব মার্কসখিনি এন্ট্রি কৰোঁতে সাবধান যাতে মার্কস এন্ট্রি ভুল নহয় যদি মার্কস এন্ট্রি ভুল হৈ যায় তেতিয়াহ'লে আমাৰ গোটেই এনালাইসিস ভুল হৈ যাব কম্পিউটাৰে কিন্তু একো ভুল নকৰে এন্ট্রি কৰোঁতে ভুল কৰিলে তেতিয়া সেইটো কম্পিউটাৰৰ গাত ভুল নাথাকে সেইটো মানুহৰে ভুল যিকোনো নাম্বাৰ কিছুমান আমি ঢালি দিলোঁ এন্ট্রি কৰি দিলোঁ এতিয়া আমি শিকিবৰ কাৰণে এতিয়া মই এইকেইটা মই তললৈকে টানি দিওঁ সেইকেইটা বহুত ডাঙৰ হৈ গ'ল কপি কৰিব কপি পেষ্ট কপি পেষ্ট পেষ্ট কপি পাইয়া কপি এইটো কলমত গৈ পেষ্ট কৰি দিওঁ ঠিক তেনেদৰে এইকেইটা নাম্বাৰ অকণমান শেষৰ কাললৈ মাজত কেইটামান চেঞ্জ কৰি দিব লাগিব পেষ্ট পেষ্ট কৰি দিওঁ পেষ্ট ঠিক আছে আমাৰ এইখিনি নাম্বাৰ আমি ডাটা এন্ট্রি কৰিলোঁ বৰ্ডাৰবিলাক দি দিওঁ বৰ্ডাৰবিলাক দি দিলোঁ এই নাৰ্ছ মাৰ্কছখিনি চেণ্টাৰলৈকে লৈ যাওঁ বা গোটেইখিনি চিলেকশ্যন কৰি আমি মিডল চেণ্টাৰ এণ্ড মিডল এলাইন কৰি দিলোঁ তাৰপিছত এতিয়া আমি টোটেল মাৰ্কছ উলিয়াওঁ টোটেল মাৰ্কছটো উলিওৱাৰ ফাংচন হ'ল কি চাম ফাংচন ইজ ইকুৱেল টু চাম চাম অফ এইটো চেল চি থ্ৰী কলন এইচ থ্ৰী পেকেট ক্লোজ দেন প্ৰেছ এণ্টাৰ 462 আফটাৰ দেট পাৰ্চেণ্টেজ হাউ টু ফাইণ্ড দ্য পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ ওলাবলৈ হ'লে আমি সাধাৰণতে কি কৰিব লাগিব প্ৰথমতে ব্ৰেকেট দিলোঁ আৰে ব্ৰেকেট চিফ্ট ব্ৰেকেট ডিছ মাৰ্ক ডিভাইডেড বাই টোটেল মাৰ্ক 600 হ'ব ছিক্সটা ছাবজেক্ট প্ৰত্যেকটোতে 100 হ'লে 600 হ'ব ইনটু 100 দিছ ইজ দ্য পাৰ্চেণ্টেজ এতিয়া কথা হ'ল কি এই এটা ওলোৱাৰ পিছতে আমি বাকীবিলাকৰ এইটো চাম ফাংচন এটা এবাৰ ইউজ কৰিলোঁ প্ৰত্যেকটো ক্ষেত্ৰতে বাৰে বাৰে উলিয়াব নালাগে এই চেলটোত ক্লিক কৰি পেলাই ইয়াত যিটো আমি কপি পেষ্ট কৰি দিওঁ এনেকৈ টানি দিওঁ ইয়াত ক্লিক কৰি এই মাউচ পইণ্টাৰটো আমি এই কৰ্ণাৰটোত লৈ কৰি তললৈকে টানি দিম গতিকে ফৰ্মুলাকেইটা এনেকৈ কপি হৈ যাব তাৰপিছত ৰিজাল্ট ৰিজাল্টত পাছ আৰু ফেইল লিখিব লাগে পাছ আৰু ফেইল কেনেকৈ উলিয়াম কি ফাংচন ইউজ কৰিলে আমি এই দুটা ভেলু পাঁচ নাইবা ফেইল লিখিব পাৰিম ইয়াৰ আগৰ ভিডিঅ'ত মই ই ফাংচন ইউজ কৰি এটা ছাবজেক্টৰ পাঁচ আৰু ফেইলৰ কথা কৈছিলোঁ কিন্তু এই ক্ষেত্ৰত কি হ'ব এটা চেল চেক কৰিব নোৱাৰি আমি ছটা চেল চেক কৰিব লাগিব ছিক্সটা চেলত কি আছে প্ৰত্যেকটো ছাবজেক্টত পাছ কৰিব লাগিব এজন ষ্টুডেণ্টে তেতিয়া ইয়াত পাছ বুলি লিখিব পৰা যাব যদি কোনোবা এটা ছাবজেক্টতো ফেইল কৰে তেতিয়া সি ফেইল হ'ব এই ক্ষেত্ৰত আমি ছটা ছাবজেক্টত কেনেকৈ চেক কৰিম ছটা ছাবজেক্টত পাছ কৰাটো চেক কৰিব লাগিব আন এটা ফাংচন দিয়ে সেই ফাংচনটো হ'ল ছাপ'জ কাউণ্ট ইফ কাউণ্ট ইফ কাউণ্ট ইফ ফাংচনটো মই ল'লোঁ নাইবা কাউণ্ট ইফটো এইটোত চেলত নলৈ পেলাই মই আন এটা চেল লৈ ল'লোঁ তেতিয়া অলপ বেছি সুবিধা হ'ব আন এটা কলম লৈ ল'লোঁ এইটো কলমত এটা কলম লৈলোঁ ইনচাৰ্ট কলম এইখিনি পজিশ্যনত লৈ লওঁ ইনচাৰ্ট কলম
ইয়াতে কি করিম কেটা সাবজেক্ট পাস কইলে হেতু উলিয়াম তো মার্কস কই দিউ ঠিক আছে তো কমান ডাঙৰ কৰিবলৈ ইয়াতে লিখো নাম্বার অফ সাবজেক্ট পাসড কেটা সাবজেক্ট পাস কইলে এটো কমান সাইজটো ট্র্যাপ কৰি দিউ অ্যালাইনমেন্টত কৰি ফলাই র‍্যাপ টেক্স ওকে হগল নাম্বার অফ পাস্ট হল হগল অলমান নাম্বার অফ সাবজেক্ট পাস্ট এয়াত আমি কেটা সাবজেক্ট পাস্ট কেনেকে উলিয়াম হেতু হল ফাংশনটো হল কাউন্ট ইফ সি ও ইউ এন টি আই এফ ব্র্যাকেট কাউন্ট ইফৰ দুটা পাৰ্ট আছে এটা হল সেল এড্রেস দেন কমা এটো কমাটো পঢ়িলে মাউচটো অলপ দিগদাৰ কৰি আছে চি থ্ৰী টু এইচ থ্ৰী দিজ আৰ দ্য চেল এড্ৰেচ কমা দি পেলাই ক্ৰাইটেৰিয়া দিব লাগিব ক্ৰাইটেৰিয়া গ্ৰেটাৰ দেন অৰ ইকুৱেল টু 30 30 নম্বৰ যদি পাঁচ নম্বৰ হয় তেতিয়াহ'লে ল'ৰাটো পাঁচ হ'ব ছাবজেক্টটো আদাৰৱাইজ পাঁচ নহয় এইটো হ'ল ছিক্স আহিছে ছিক্স কি আহিছে কাউণ্ট ইফ ইয়াতে পেকেট এটা বেছি হৈ গ'লগৈ প্ৰথমতে পেকেটটো নালাগে এইটো কাটি দিওঁ তাৰপিছত লাষ্টৰ পেকেট এটা দৰকাৰ নাই বেছি হৈ গ'ল দুটা পেকেট নালাগে এটাই হৈ গ'ল কাউণ্ট ইফ এতিয়া মই যদি এইটো কপি কৰি সকলোকে দি দিলোঁ বা সকলো কাৰণেই হৈ গ'ল এতিয়া সকলোতে ছিক্স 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 আহিছে এতিয়া প্ৰথম চেলটোত যদি মই এটা ছাবজেক্টত এইটো ছ'চিয়েল ছায়েন্সতে যদি ফেইল কৰাই দিওঁ ফেইল কৰি কিমান 20 দি দিলোঁ এইটো পাঁচ ছাবজেক্ট কমি গ'লগৈ কিমান 5 ইয়াত 89টোত যদি মই কমাই দিওঁ 25 দি দিলোঁ এইটো ফেইল হৈ গ'ল মাজে মাজে ফেইল কৰাই দিওঁ 12 এইটো মেথছত টান মেথছত ফেইল কৰে 23 ফেইল এইকেইটা ফেইল পাঁচটা ফেইল হ'ব এতিয়া পাঁচ আৰু ফেইল উলিয়াবলৈ আমাৰ কাৰণে সহজ হৈ গ'ল 7 এতিয়া আমি এইটো চেক এইটো এতিয়াত আমি এই ফাংচনটো আমি চেক কৰিম এই চেলটো এইটো যদি আই যিটো কলম আই কলমটো চেক কৰিম আই কলমটো ছিক্স হয়নে নহয় যদি আই কলমটো ছিক্স হয় আই কলমৰ থকা ভেলুকেইটা ছিক্স হয় তেতিয়াহ'লে ই পাঁচ বুলি লিখিব যদি ছিক্স নহয় তেতিয়া ফেইল বুলি লিখিব গতিকে প্ৰথম আমি ইফ এই ফাংচনটোৰ বিষয়ে আগতে মই আগৰ ভিডিঅ'ত কৈছোঁ যদি এই ফাংচনটোৰ বিষয়ে ইন ডিটেইলছ জানিব বিচাৰে তেতিয়াহ'লে ওপৰত থকা আই বুটনত ক্লিক কৰি আপোনালোকে সেইকেইটা চাব পাৰে যে ইফ লজিকেল টেষ্ট দিছ চেল ইজ ইকুৱেল টু ছিক্স কমা দেন পাঁচ ভেলু উইল বি পি এ পাঁচ বুলি আমি লিখিব লাগিব পি এ ডাবল এছ পাঁচ কমা থাৰ্ড পাৰ্ট ফাৰ্ষ্ট পাৰ্ট লজিকেল টেষ্ট ছেকেণ্ড পাৰ্ট টু ভেলু থাৰ্ড পাৰ্ট হ'ব ফল্ছ ভেলু কি লিখিম আমি ফেইল ব্ৰেকেট ক্লোজ প্ৰেছ এণ্টাৰ প্ৰথমটো ফেইল কৰিছোঁ তাৰপিছত এই ফৰ্মুলাটো মই কপি কৰি তললৈকে গোটেইকেইটাতে দি দিওঁ হৈ গ'ল পাঁচ ফেইল ওলাইছে যিকেইটা পাঁচ কৰিলে পাঁচ যিকেইটা ফেইল কৰিলে ফেইল এতিয়া এটা কথা হ'ল কি এই পাৰ্চেণ্টেজটো ডেচিমেল পইণ্টৰ পিছত বহুত কেইটা ঘৰ আহিছে আমাক যদি ডেচিমেল পইণ্টৰ পিছত অকল দুটাহে ঘৰ লাগে তেতিয়াহ'লে আমি ইয়াক ৰাউণ্ড অফ কৰিব লাগিব ৰাউণ্ড অফ কৰে কেনেকৈ ৰাউণ্ড ফাংচনটো ইউজ কেনেকৈ কৰিম আমি ইয়াতে ডাবল ক্লিক কৰি এইখিনিতে আমি ৰাউণ্ড ফাংচনটো আৰম্ভ কৰি দিলোঁ ব্ৰেকেট এটা দিব লাগিব তাৰপিছত লাষ্টত কমা এটা দি পেলাই নাম্বাৰ অফ ডিজিট আফটাৰ ডেচিমেল পইণ্ট 2 দিলোঁ যদি ডেচিমেল পইণ্ট নালাগে আমি 0 দি দিম 0 দিলে ডেচিমেল পইণ্টৰ পিছত কোনো সংখ্যাই নাহে এতিয়া আমাক লাগিব যিহেতু 2 দি দিওঁ 2 ডেচিমেল পইণ্টৰ পিছত দুঘৰ দুটা সংখ্যা দেখুৱাব এণ্টাৰ মাৰি দিওঁ এইটো আহিলে ইমান এতিয়া আমি তললৈকে কপি পোষ্ট কৰি দিওঁ ইমান পাৰ্চেণ্ট আচ্ছা এটা কথা এজন আকৌ ফেইল কৰিব ফেইল কৰি পেলাই আকৌ
পার্সেন্টেজ উলিওয়ার কোনো প্রয়োজন নাই। গতি যদি স্টুডেন্ট ফেল করে, ফেল করার তাক ফেল বলে ইয়াতে পার্সেন্টেজ উলিওয়ার পরিবর্তে ফেল বলে লিখব লাগিব। তার কারণে আমি কি করব লাগিব, এই ফর্মুলাটার আগত আকৌ এটা গোটেই ফাংশন তো ট্রু ভেল এই গোটেইটো আমি ইফ কন্ডিশনের ভিতর রাখব লাগিব। ইফ ইফ আকৌ এই আই কলম তো চেক করব লাগিব, আই ইকুয়াল টু ইফ আই ইজ ইকুয়াল টু সিক্স, যদি হয় সিক্স যদি হয় এই গোটেই রাউন্ড এই যে ফর্মুলা ফাংশন কি কয় পার্সেন্টেজ ওলোৱাৰ যিটো ফৰ্মুলা, এই গোটেই ফৰ্মুলাটো ট্ৰু ভেলু হ'ব, কমা দি পেলাই ফল্ছ ভেলু হ'ব। ফল্ছ ভেলুটো আমি লিখিম ফেইল বুলি পেলাই, ফেইল বুলিয়ে লিখোঁ। পাঁচ হ'লে পাৰ্চেণ্টেজ ওলাব, ফেইল হ'লে ফেইল বুলি লিখিব। ব্ৰেকেট ক্লোজ নন, এইটো কিবা এটা ইফ আই ইকুৱেলটো ইমান কমা এইটো গোটেইটো ফৰ্মুলা দিলোঁ, তাৰপিছত ফেইল দিলোঁ, ব্ৰেকেট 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 এটা লাগিব লাষ্টত। এইটো হ'ল লাষ্টৰ এটা ব্ৰেকেট হৈ গ'ল, এই দুটা এইটো এটা ৰাউণ্ড আই সরি এটা অনলি আই, অনলি আই নহয় আই থ্রি, আই থ্রি হব লাগবে নেম আই থ্রি এন্টার ফেল, আই থ্রি ইকুয়াল টু সিক্স যদি হয় তেতিয়াহলে এই আই থ্রি সিক্স হয় তেতিয়াহে তাক পার্সেন্টেজ ওলাব, সিক্স নহয় এই প্রথমটো সিক্স নহয় তাৰমানে ফাইভ আছে গতি ফেল, এই পার্সেন্টেজ ওলার প্রয়োজন নাই। এই ফর্মুলাটো আমি এইটো গোটেই এইটো কপি করে দি দিলো সকলোর কারণে হয়ে গেল। এটা মাঝে মাঝে ফেল আছে, যেটা ফেল এইকেইটা ফেল আহিব, যিকেইটা পাঁচ সেইকেইটা পাৰ্চেণ্টেজ দেখুৱাব, এইটো এইখিনিলৈকে হৈ গ'ল আমাৰ। তাৰপিছত আমি উলিয়াব লাগিব, এনালাইচিছ কৰিব লাগিব। এনালাইচিছটো কি, চাপ'জ ছিক্সটি পাৰ্চেণ্ট এবভ কিমানজনে পালে, চৰি এইটি পাৰ্চেণ্ট এবভ কিমানজনে পালে, নাইণ্টি পাৰ্চেণ্ট এবভ কিমানজনে পালে, ফিফটি পাৰ্চেণ্ট এবভ কিমানজনে পালে, সেইটো উলিয়াবলৈ হ'লে আমি কি কৰিব লাগিব, এনালাইচিছ কৰোঁতে সদায় এইটো উলিয়াব লগা হয়। প্ৰত্যেকটো ছাবজেক্টৰ তলতে আমি এনালাইচিছ কৰিম। তার আগতে আমি সাবজেক্ট এভারেজ কেটে উলিয়াই দিও, এটা এটা সাবজেক্টর সাবজেক্ট এভারেজ মার্ক কি এভারেজ সাবজেক্ট এভারেজ আমি তলত লিখিম, সাবজেক্ট সাবজেক্ট এভারেজ, সাবজেক্ট এভারেজ হল ইয়াতে ক্লিক করি, ক্লিক করে আমি এভারেজ উলিয়াম। এভারেজ উলিয়া ভেরি বহুত সহজ, ইজ ইকুয়াল টু এভারেজ ফর্মুলা ইউজ করব পড়ো নাইবা ফাংশনে ইউজ করব পড়ো, এভারেজ ঠিক আছে আমি ফাংশনে ইউজ করে দিব। এভারেজ বলে একটা ফাংশন আছে, এফেক্টসত ক্লিক করে এই এভারেজ ওকে করে দিল, কোরপা কল সি থ্রি টু সি টুয়েন্টি থ্রি, সি থ্রি টু সি টুয়েন্টি থ্রি, টুয়েন্টি থ্রি নহয় আমার টুয়েন্টি টু লাগে, এটা সেল মাজত বাদ দিছো সি টুয়েন্টি টু ওকে সেভেন্টি থ্রি। গতি এই ফর্মুলাটা আমি গোটেটোলৈকে এইখিনি লাগে, টোটেল নালাগে, প্রত্যেকটা সাবজেক্টলৈকে লৈ গলো, গতি এইকেইটা হল সাবজেক্ট রেফারেন্স। সাবজেক্ট রেফারেন্স তো আমি পাই গলো, ইয়ার পিছত আমি ডাটা এনালাইসিস করিম যে এবভ সিক্সটি পার্সেন্ট এ বি ও বি এবভ, প্রথমতে নাইনটি পার্সেন্ট এবভ নাইনটি পার্সেন্ট কিমান জনে পালে, নাইনটি পার্সেন্টতকৈ বেছি পোৱা ছাত্র ছাত্রীর সংখ্যা কিমান, বিটুইন এইটি টু নাইনটির পর এইটির পর এইটি পার্সেন্ট টু এইটি নাইন পার্সেন্ট, তার নাইনটিটা অলরেডি উপর ইনক্লুড হব, বা নাইনটি পার্সেন্ট এবভ নাইনটি যদি হয় নাইনটি বা তলত ইনক্লুড করব, নাইনটি নাইনটি ওয়ানের পর উপর উপর রোটত থাকিব, তারপর বিটুইন ইমানের পর ইমান বিটুইন বলে দিলেও নহব, এবভ এইটি এণ্ড বিলো নাইনটি ওৱান এনেকৈ দিব লাগিব, এবভ অ' বি অ' ভি এবভ এইটি পাৰ্চেণ্ট এণ্ড এণ্ড বিলো বিলো নাইনটি পাৰ্চেণ্ট নাইনটি পাৰ্চেণ্ট। গতিকে ঠিক এইকেইটা আমি বাকীকেইটা ক্ষেত্ৰতো আৰু কেইটামান তিনিটামান উলিয়াব লাগিব, এবভ এইটো হ'ব এবভ
to 70% above 60, no, 60% below 80, below 80. Below 81, to 81. That is 82. Total count of a to my a to have 91. Below 91, 92. Ah, take then a hibo 45 to suppose 45 or above 45. 45. Above 45 to below 61, 61. Tar pichot 33 to 43. 30% to 30% to below 45. 46. 45 to tolot improve hobo 46% thik ase to je no bar fail student tolot aibo fail fail ei fail ke jon kuntu subject ke man jon fail korile dekhe eto apkon man ami dikhol korilo etia ami uporot ami ki koribole iman otke beshi eto counting function use hobo 90% otke beshi pura chatra chatri sankhya uliabole hole ami ki koribole gibo jate count if count if proper to loy count kurim ekhini pora ekhini loy count koribo laibo tar sob comma ta di criteria dibo laibo ki greater than or equal to oh no not equal to greater than 90 comma then bracket close enter 0 90 ejono pona 90 kebo etu eta ami 90 koi disu 90 তেতিয়াও 0 99 92 নহয় 90 91 বা 90 91 টো পাৰ হৈ 91 যদি হয় এজন হৈ গ'ল এটা জন দি দিও 91 এতিয়া দুজন হৈ যাব দুজন হৈ গ'ল ঠিক আছে এটো যদি মই এনেকুৱাকে গুটি কিটা কাৰণে কে হ'ব ইয়ালকে দি দিলো গুটি কিটা কাৰণে ফুলাই গ'ল ইয়াত 14 জন আছে 98 14 জন আছে এনেকে হয় থাকিব তাৰ পিছত আমি দিলো 80 এবভ 80% and below 91. 90% to 81 or 90 like Nepal. Head will have a kind of problem above equal to count if Koribolibo key count Korimami above 80%. 80% poor Honkatami Potomato Yellow range to Heke, same range Tarbishot Tommy, comma, then criteria. Criteria is greater than 80. A zero bracket close. It will above 80%. Kind of above 80% or logot a 90% kini bati bolio. A bati bolio mani minus. Ako 90 kini uliabo poro ako ata counting people ay nai ba mi uporot poka jitu ase C7 C27 cell to jitu formula. Pa jitu data already uliya so kito minus koi dileo. Amar 80 pora 90 লৈকে পোৱা 81 ৰ পৰা 90 লৈকে পোৱা ছাত্ৰ ছাত্ৰী সংখ্যা ওলাই যাব দু সেল মাইনাস কৰিলো 4 হল ঠিক আছে ইয়াৰ পিছত আমি লব লাগিব তো জুৰটো থাকি গল ইয়াৰ পিছত 60% টু 80 লৈকে 60 পৰা 61 ৰ পৰা এতে লৈকে লব আকৌ একে কাউণ্ট সি ইকুৱেল টু count if within bracket if I am key coil say a range to give an a to pray to select coil he go yet a comma the low greater than 60 greater than 60 double quote then bracket close minus माइनस এই দুইটা আমি মাইনাস কৰিব লাগিব এটো ভ্যালু মাইনাস আকো এটা মাইনাস দিব লাগিব এটো ভ্যালু কারণ এবভ 61 6 এবভ 60% অফ
এই 91 আর 81 সময় আছে গতিকে আমি দুইটা মাইনাস করে দি ফেলাই বিটুইন 61 টু 80 লৈকে তেতিয়া হে ওলাব 11 টা ঠিক আছে তার পিছত আহিলে 45 টু 61 সেম ফর্মুলা এটো মই কপি তলত কপি কৰি দিও কপি কৰাৰ লগে লগে ফর্মুলাটো এড্রেছ কিটা অকণমান চেঞ্জ কৰিব লাগিব এটো দিব লাগিব সি 3 একটা বাহি গল 22 এটা টেনটো কৰিব লাগিব 45 তাৰ পিছত আমি আৰু এতে এটা কাটি দিছো তিনিটা এবাৰ তিনিটা সেল মাইনাস কৰিম দিছ সেল মাইনাস দিছ সেল মাইনাস দিছ সেল এটা কৰি দিলো তিনিটা বাকী 30% ৰ পৰা 46% ৰ তেনেকৈ কৰোঁ ঠিক আছে তেনেকৈ চেম ফাংচনটো মই কপি কৰি দিওঁ কপি কৰি চেল এড্ৰেছটো অকণমান চেঞ্জ কৰিব লাগিব চেল এড্ৰেছটো চি টুৰ পৰা চি থ্ৰীৰ পৰা 23 নহয়তো 22 কপি কৰিলে চেল এড্ৰেছটো ৰিলেটিভ চেল এড্ৰেছ চেঞ্জ হৈ যায়গৈ আৰু এইটো 45 নিদি পেলাই আমি দিব লাগিব এতিয়া 30 ইকুৱেল টু লগত লগাই দিওঁ কাৰণ 30টো ইনক্লুড কৰিব লাগিব এবভ 30% এণ্ড এবভ হ'ব লাগিছিলে বাৰু হওক সেইটো 30% হ'ল গেটাৰ দেন ইকুৱেল টু 30টো ইনক্লুড কৰোঁ ইয়াতে তাৰপিছত ইয়াতে আৰু এটা মাইনাছ আহিব তিনিটা বা গোটেইকেইটা কাটি দিওঁ পুনৰ দি দিওঁ দিছ ওৱান মাইনাছ দিছ ওৱান গোটেইকেইটা হৈ গ'ল ইয়াত জিৰ' 33 পৰা পোৱাৰ সংখ্যা কম এইটোত মই যদি 33 পোৱা বনাই দিওঁ তেতিয়া ওৱান এটা আহিব এইটো ওৱান আহিলে এতিয়া ইয়াৰ পিছত ফেলৰ সংখ্যা কিমান গতিকে ওপৰত যিমানকেইটা আছে এই যিমানকেইটা সংখ্যা আছে টোটেল ষ্টুডেণ্ট মাইনাছ এইকেইটা সংখ্যা ওলালে আমি টোটেল পাই যাম নাইবা বিলো 30তকৈ তলত পোৱা সংখ্যা ওলালেও আমি পাই যাম এতিয়া মাইন ইকুৱেল টু কাউণ্ট ইফ ব্ৰেকেট কাউণ্ট কৰিম কিমান এড চেলটো হৈ গ'ল কাটি দিওঁ চেলটো কপি কৰি দিওঁ এতিয়া এইটোত আছিলে চি থ্ৰীৰ পৰা চি 22লৈকে আছিলে গেটাৰ দেন ইকুৱেল টু 30 নহয় লেছ দেন 30 হ'ব এইটো লেছ দেন 30তকৈ কম পোৱা সংখ্যাটো আৰু এইবিলাক মাইনাছ কৰাৰ প্ৰয়োজন নাই এইটো অকল ফাংচনে 30তকৈ কম পোৱাটো উলিয়াই দিব জিৰ' ইয়াত এটা চাপ'জ পাঁচ কি কয় 30 এই কম পোৱা কৰি দিওঁ 23 এতিয়া ইয়াত ওৱান আহি গ'ল অট'মেটিকেলি গতিকে এইটো হ'ল আমি এটা ছাবজেক্টৰহে ওলালোঁ গোটেইকেইটা ছাবজেক্ট উলিয়াবলৈ নালাগে আমি এনেকৈ ছিলেকশ্যন কৰি ল'লোঁ গোটেইকেইটা ফৰ্মুলা তাৰপিছত মই এনেকৈ কপি কৰি দিলোঁ গোটেইকেইটা ছাবজেক্টৰ কাৰণে কপি হৈ গ'ল গোটেইকেইটা ডাটা এনালাইচিছ হৈ গ'ল গতিকে এইখিনি হ'ল আমাৰ চিম্পল ডাটা এনালাইচিছ ইয়াৰ পৰা আমি পাই যাম পাউডাৰটো দি দিওঁ ইয়াৰ পৰা আমি কি পালোঁ এনালাইচিছখিনি পাই গ'লোঁ এনালাইচিছখিনি ওলালোঁ এই একেখিনি কাম যদি আমি কাগজ কলম বহি লৈ পেলাই 3-4 দিন বহিব লাগিলহেঁতেন কেলকুলেটৰ লৈ বহিব লাগিলহেঁতেন তথাপিতো হয়তো আৰু তাতকৈ কিমানটা ভুল ওলাব ঠিক নাই এইটো একেবহাতে আমি কৰি দিব পাৰোঁ গতিকে কম্পিউটাৰে আমাৰ কামবিলাক কমাই দিয়ে কম্পিউটাৰে কাম নবঢ়ায় গতিকে আজিলৈ ইমানখিনি ৰিজাল্ট এনালাইচিছখিনি যদি কিবা বুজি নাপালে তেতিয়াহ'লে নিশ্চয় কমেণ্ট কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক বুটনটোত প্ৰেছ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ ইমানখিনিয়ে থেংক ইউ
আজি